Hello guys, good morning. Ebi atta bajise. Moi duty le jabole ulai asu. Kintu bohut borokhon saksun. Bohut borokhon di ase. Jabo pora na. E borokhon erabogi aru. Borokhon erale jam boli rokhi asu. E bo sa sa khabole bohi ase dada. Ebi borokhon ja garaise. Moi ulai ahilu ghorer pora. Tia gari duty. Apunalokku dekhai asu sai dekhibo. বৰ্তমান ঘৰত আহি পাইছোহি ৰাতিপুৱা বৰখন দিছিলে কিন্তু এতিয়া বৰখন দিয়া নাই বতৰটো অলপ পৰহাল হৈ আছে তো কাৰণে এতিয়া অলপ বহিম এনে কিবা কিবি কৰিম দহক গডুলিলে আপোনালোকলে এখন টেস্টি ৰেচিপি লৈ আহিছো আজি বনাম গাহৰি মাংস বইল নাজানো আপোনালোকে খাইনে নাখায় কিন্তু মই খাই বহুতে ভাল পাওঁ এইটো কাৰণে মই ভাবিলোঁ আজি এখন ৰেচিপি বনাই দিওঁ আৰু আপোনালোকৰ মাজতো শেয়াৰ কৰোঁ বুলি ভাবিলোঁ আপোনালোকে চাই থাকিব ভিডিওটো হেকলকে এখিনি বইল কৰা মাংস আমি প্ৰায় আধা ঘণ্টামান বইল কৰি লৈছোঁ মাংসখিনি এয়া পানী উতলি আছে আমি ইয়াত এটা পিঁয়াজ এটা কাটি দি দিম এয়া পিঁয়াজ আৰু আদাও এনেকৈ কাটি দি দিছোঁ আৰু এয়া নহৰু আমি কাটি পেলাই দি দিছোঁ তাৰপিছত ইয়াতে দিম নিমখ অলপ নিমখ দিম দিছোঁ পিছত লাগিলে আকৌ দিম এতিয়া আমি লগতে দি দিম মাংসখিনি ইয়াতে এয়া আমি মাংস দি দিলোঁ এতিয়া আমি মাংসখিনি ধুনীয়াকৈ উতলিবলৈ দিম এয়া আমাৰ মাংসখিনি ধুনীয়াকৈ উতলি আছে আমি এতিয়া ইয়াত দিম আলু দুটা কাটি দিছোঁ এয়া আলু দি দিছোঁ ইয়াত আমি হালধি অলপ দিলোঁ আৰু ইয়াত আমি জালুকৰ গুড়া অলপ দি দিছোঁ এতিয়া আমি এইখিনি ধুনীয়াকৈ সিজাকৈ সিজিবলৈ ৰাখি দিম এনেকৈ হালধিখিনি দিলে কালাৰটো অলপ ভাল লাগিছে আপোনালোকে নিদিওঁ ক'লেও পাৰিব নিদিয়াকৈও খাব পাৰিব কিন্তু কালাৰটো দেখিবলৈ বেয়া লাগে যে সেইটো কাৰণে আমি অকণমান দি দিছোঁ এয়া আমি দিছোঁ ইয়াত এতিয়া বেম্বু চুট মানে বাঁহৰ খৰিচা এয়া যিটো এতিয়া টেঙা হৈ যাব মাংসখিনি আৰু গৰম যিহেতু টেঙা খাই ভাল লাগিব এতিয়া আমি ধুনীয়াকৈ উতলিবলৈ দি এয়া আমাৰ চব্জি হৈ গ'ল ইমান ধুনীয়া হৈছে আৰু টেঙাও ধুনীয়া হৈছে খাবলৈ একদম টেষ্টি হৈছে আমি টেষ্ট কৰি চালোঁ বাৰু এতিয়া আমি মজাকৈ খাম আপোনালোকে চাই থাকিব আপোনালোকেতো খাব নোৱাৰে ন আপোনালোকেও নিজৰ ঘৰত এনেকৈ বনাই খাব এয়া চাওক এয়া এয়া এতিয়া আমি গেছ অফ কৰি দি আৰু আপোনালোকক খোৱা সময়ত লগ পাই আছোঁ হেল্ল' গাইজ বৰ্তমান আমাৰ খোৱা হৈ গৈছে আপোনালোককো দেখাম বুলি ভাবিছিলোঁ কিন্তু দেখাব পৰা নগ'ল যিহেতু লাইভটো ভাত কটা টাইমতে গুচি গ'ল গতিকে যদি আপোনালোকে চাব বিচাৰে প্লিজ কমেণ্ট কৰি জনাব বেলেগ এটি ভিডিঅ' নিশ্চয় দেখাম আপোনালোকক বৰ্তমান এতিয়া মই শুবলৈ আহিলোঁ সঁচাকৈ তেওঁৰ চব্জিখন খাই বহুতে টেষ্টি লাগিছিল কাৰণ যিহেতু বহুত দিন বইল কৰা নাছিলোঁ আজি খালোঁ বহুত ভাল লাগিছিলে আপোনালোকেও ট্ৰাই কৰি চাব পাৰে আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে যদি ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাকতে থকা বেলেগ এটা বজাই দিব কাৰণ মই যেতিয়া ভিডিঅ' আপলোড দিওঁ তেতিয়া আপোনালোকে ন'টিফিকেশ্যনটো পাই যায় গতিকে আজিলৈ বাই বাই আন এটি ভিডিঅ' লগ পাই আছোঁ